ছাত্ৰ-ছাত্ৰীসকল, আজি আমি আকৌ আলোচনা কৰিব বিচাৰিছোঁ দশম শ্ৰেণীৰ সাধাৰণ গণিতৰ দুটা চলকত ৰৈখিক সমীকৰণৰ জোৰ নামৰ পাঠটোৰ আৰু এটা অংশ। ইয়াৰ এটা অংশ আমি ইতিমধ্যে আলোচনা কৰিছিলোঁ। সেই আলোচনাৰ ভিডিঅ'টো যদি তোমালোকে চোৱা নাই, তেনেহ'লে প্ৰথমতে সেই ভিডিঅ'টো চাই ল'বা, চাই লৈহে আজিৰ এই আলোচনাৰ অংশখিনি চাবা, নহ'লে তোমালোকৰ বুজাত অসুবিধা হ'ব পাৰে। আৰু সেই ইয়াৰ আগৰ অংশটোৰ ভিডিঅ'ৰ লিংক মই ডেছক্ৰিপশ্যনত দি দিম, গতিকে তোমালোকৰ অসুবিধা নহয়, চাই ল'ব পাৰিবা। এতিয়া আমি আজি দুটা চলকৰ ৰৈখিক সমীকৰণৰ জোৰ এটাৰ সমাধানৰ বিষয়ে আলোচনা কৰিম। এতিয়া তাৰ বাবে আমি এযোৰ সমীকৰণ লওঁ। আমি এই সমীকৰণটো লৈছোঁ, এক্স প্লাছ ৱাই ইজ ইকুৱেল টু 15, এক্স মাইনাছ টুৱাইছ ৱাই ইজ ইকুৱেল টু 3। আমি এই সমীকৰণযোৰ লৈছোঁ। এতিয়া মনত পেলোৱাচোন, আমি নৱম শ্ৰেণীত শিকিছিলোঁ যে দুটা চলকৰ ৰৈখিক সমীকৰণ এটা, মানে এনেকুৱা এটা সমীকৰণৰ অসংখ্য সমাধান থাকে, নহয়নে বাৰু? যদি কথাটো পাহৰি গ'লা তেনেহ'লে ইয়াৰ ওপৰত মই বনোৱা ভিডিঅ'টো চাই ল'বা, তাৰ লিংকটোও মই ডেছক্ৰিপশ্যনত দি দিম। প্ৰথমতে সেই কথাখিনি চাই ল'বা, সম্পূৰ্ণ মনত পৰাৰ পিছত বা বুজি পোৱাৰ পিছত আকৌ পুনৰ এই ভিডিঅ'টো চাবা, তেতিয়া বুজাত সুবিধা হ'ব। বাৰু যি কি নহওক, আমি শিকিছিলোঁ দুটা চলকৰ এনেকুৱা ৰৈখিক সমীকৰণ এটাৰ অসংখ্য সমাধান থাকে বুলি শিকিছিলোঁ, তেনেকৈ এই সমীকৰণটোৰ অসংখ্য সমাধান থাকিব। কিন্তু আমি যদি কওঁ যে এই সমীকৰণযোৰৰ সমাধান, তাৰ মানেনো কি, আমি প্ৰথমতে চাই লওঁ আহা। আমি সেইটো চাবৰ কাৰণে আমি প্ৰথমতে এই দুয়োটা সমীকৰণৰে অলপমান সমাধান উলিয়াই চাওঁচোন। ইয়াৰ এক্স প্লাছ ৱাই ইজ ইকুৱেল টু 15, তাৰমানে এক্সৰ মান আৰু ৱাই মান দুইটা মান যোগ কৰিলে হয় 15। গতিকে ইয়াৰ সমাধান উলিয়াবলৈ আমাৰ একেবাৰে সহজ হ'ব। ইয়াৰ কিছুমান সমাধান হ'ব, এক্সৰ ঠাইত যদি আমি জিৰ' লিখোঁ, ৱাই ঠাইত কিমান হ'ব লাগিব, জিৰ' লগত এইখিনি যদি জিৰ' হয় এইখিনি কিমান হ'ব লাগিব, 15 হ'ব লাগিব। তেতিয়াহে জিৰ' আৰু 15 যোগ কৰিলে আমি কি পাম, 15 পাম। আমি সমাধান এটাক আমি এনেদৰে লিখিব পাৰোঁ, এযোৰ সৰু বন্ধনীৰ ভিতৰত প্ৰথমতে এক্সৰ মানটো, তাৰপৰা ৱাই মানটো। ইয়াৰ ওপৰত আমি আলোচনা কৰিছিলোঁ। এই ভিডিঅ'টো যদি নাই চোৱা চাই ল'বা, ইয়াৰ লিংকো মই দি দিম ডেছক্ৰিপশ্যনত। গতিকে ইয়াত আমি সমীকৰণৰ সমাধান কেনেকৈ উলিয়াই আলোচনা নকৰোঁ, মই খালি সমাধানকেইটা খৰকৈ উলিয়াই ল'ম, কাৰণ আমাৰ সেই সমাধানকেইটাৰহে প্ৰয়োজন হ'ব। তেনেহ'লে ইয়াৰ আৰু কিছুমান সমাধান আমি এনেকৈ পাম, ৱান যদি হয় ইয়াত ৱাই মান হ'ব লাগিব 14, এক্সৰ মান যদি 2 হয় ৱাই মান হ'ব লাগিব 13, এক্সৰ মান যদি 4 হয় ৱাই মান হ'ব লাগিব 11, এক্সৰ মান যদি 11 হয় ৱাই মান হ'ব লাগিব 4, এক্সৰ মান যদি 15 হয় ৱাই মান হ'ব লাগিব কিমান হ'ব লাগিব, 0 হ'ব লাগিব। এনেকৈ আমি অসংখ্য সমাধান, ইয়াৰ আমি অসংখ্য সমাধান পাম, নহয়নে? এতিয়া সেই সমীকৰণটো আমি সমাধান উলিয়াওঁ কেইটামান। এতিয়া এই সমীকৰণটো চোৱা, ইয়াক আমি সমাধান উলিয়াবৰ কাৰণে ইয়াক আমি এক্স সমান টুৱাইচ ৱাই প্লাছ 3। এতিয়া এক্স সমান টুৱাইচ ৱাই প্লাছ 3 সেই বুলি কিন্তু আমি নুবুজি পেলাই যদি এনেকৈ বুজোঁ, টুৱাইচ ৱাই মানে ৱাই দুগুণ যোগ 3, দুগুণৰ লগত 3 যোগ, সেই বুলিও নুবুজি যদি আমি বুজোঁ যে এক্সৰ মানটো ৱাই দুগুণতকৈ 3 বেছি, মনত ৰাখিবা এক্সটো ৱাই দুগুণতকৈ 3 বেছি, গতিকে সেইবুলি আমি মনত ৰাখি ল'লে আমি সমাধানকেইটা এইবিলাক ৱাই জেগাত 1 পাতিলোঁ, 2 পাতিলোঁ, আমুক তামুক সেইবিলাক আমি চিন্তা কৰি থাকিবলৈ দৰকাৰ নাই। আমি খালি এই কথাটো বুজি ল'লে হ'ল যে এক্সৰ মানটো ৱাই দুগুণতকৈ 3 বেছি, গতিকে ৱাই যদি 1 হয় দুগুণ ইয়াৰ 2 হ'ব, 3 বেছি 2 তিনি 5 হ'ব, তেনেকৈ 2 হ'লে দুগুণ 4, তাতকৈ 3 বেছি 4 তিনি 7,
যদি 4 হয় দুগুণ হ'ব 8 আঠতকৈ 3 বেছি 11 তেনেকে যদি 7 হয় দুগুণ হ'ব ইয়াৰ y মানটো দুগুণ হ'ব 14 14 তেনে কিমান 17 হ'ব যদি 0 হয় 0 হলে আৰু কিমান হ'ব 3 হ'ব এই তেনেকে ইয়াৰ আমি অসংখ্য সমাধান পাব পাৰি ইয়াৰ অসংখ্য সমাধান পাই নহয়নে এটা আমি x plus y এই সমীকৰণটোৰ অসংখ্য সমাধান থাকে ইয়াৰ ভিতৰত আমি কেতিয়াবা সমাধান লিখিছো এই সমীকৰণটোৰ এটো এটা দুটা চলকৰ ৰৈখিক সমীকৰণ ইয়াৰ অসংখ্য সমাধান থাকিব ইয়াৰো আমি কেতিয়াবা সমাধান লিখি লৈছো এটা এই সমাধানখিনি মাজত তোমালোকে চোৱাচোন কিবা এটা মিল দেখিছানে মই দেখা পাইছো এই সমাধানটো চোৱা এইটো ৱাই যদি 4 হয় এক্স হ'ব 11 ইয়াতো ৱাই যদি 4 হয় এক্স হ'ব 11 এই সমাধানটো চোৱাচোন এই সমাধানটো দুয়োটা সমীকৰণৰে সমাধান এক্স প্লাছ ৱাই ইজ ইকুৱেল টু 15 তাৰো সমাধান এক্স মাইনাছ টুৱাইচ ৱাই ইজ ইকুৱেল টু 3 ইয়াৰো সমাধান গতিকে এই সমাধানটোকে এই সমাধানটোকে কোৱা হয় সমীকৰণযোৰৰ সমাধান অৰ্থাৎ এই সমীকৰণযোৰৰ সমাধানটো হ'ব এক্সৰ মান 11 ৱাই মান 4 এইটোকে কোৱা হয় ইয়াৰ এই সমীকৰণযোৰৰ সমাধান গতিকে এযোৰ সমীকৰণৰ সমাধান মানে সেই সমাধানটো যিটো দুয়োটা সমীকৰণৰ সমাধান গতিকে এইখিনিকে আমি বুজি পালোঁ আকৌ এবাৰ মই কৈছোঁ এযোৰ সমীকৰণৰ সমাধান মানে দুয়োটা সমীকৰণৰে সমাধান এতিয়া এনেকুৱা এযোৰ সমীকৰণৰ এনেকুৱা এযোৰ বা বেলেগ এযোৰ সমীকৰণৰ এনেকুৱা উমৈহতীয়া সমাধান এটা আমি সদায়ে বাৰু পামনে এতিয়া ইয়াৰ উত্তৰটো হ'ব যে আমি এনেকুৱা এযোৰ সমীকৰণৰ সদায়ে এটা সমাধান নাপাবও পাৰোঁ আকৌ কেতিয়াবা অসংখ্য আমি সমাধান পাব পাৰোঁ ইয়াত যেনেকৈ 11.4 এইটো দুয়োটা সমীকৰণৰ কাৰণে মিলি গৈছে তেনেকুৱা মিলি যোৱা আমি অসংখ্য সমাধান পাব পাৰোঁ বা কেতিয়াবা আমি এটাও সমাধান নাপাবও পাৰোঁ এতিয়া কেতিয়া পাম কেতিয়া নাপাম কেতিয়া অসংখ্য সমাধান পাম সেইটো আমি সমীকৰণ দুটা যদি সমাধান কৰোঁ তেতিয়াতো আমি গম পাই যামেই কিন্তু সমাধান নকৰাকৈয়ে আমি কিমান সমাধান থাকিব অসীম সংখ্যক থাকিব নে এটাও সমাধান নাথাকিব নে এটাহে সমাধান থাকিব সেইটো আমি সমীকৰণ দুটা সমাধান নকৰাকেই নিৰ্ণয় কৰিব পাৰোঁ সেইটো আমি কেনেকৈ নিৰ্ণয় কৰিব পাৰিম সেইটো জানিবৰ কাৰণে মই আকৌ এই চাৰ্টখন তোমালোকক মনত পেলাই দিছোঁ এতিয়া সেই চাৰ্টখন চোৱা চাৰ্টখন চিনাকি চিনাকি লাগিছেনে বাৰু এইখন আমি ইয়াৰ আগৰ আলোচনাত আমি এনেকুৱা চাৰ্ট এখন বনাইছিলোঁ নহয়নে এতিয়া সেই এই একেই তিনিটা চৰ্ত ব্যৱহাৰ কৰিয়ে আমি সমীকৰণযোৰৰ সমাধান থাকিবনে নাথাকে কিমান থাকিব সেইটো আমি নিৰ্ণয় কৰিব পাৰিম এই প্ৰথম চৰ্তটো যদি সত্য হয় এ ৱান বাই এ টু ইজ নট ইকুৱেল টু বি ৱান বাই বি টু হয় তেনেহ'লে কি হ'ব সমীকৰণযোৰৰ মাত্ৰ এটা সমাধান থাকিব সঠিককৈ এটা সমাধান থাকিব এনেকুৱা হ'লে আমি কওঁ অদ্বিতীয় সমাধান বুলি তাৰপিছত এই দুই নম্বৰ চৰ্তটো যদি সত্য হয় এ ৱান বাই এ টু ইজ ইকুৱেল টু বি ৱান বাই বি টু ইজ ইকুৱেল টু চি ৱান বাই চি টু এইটো যদি হয় তেনেহ'লে কি হ'ব সমীকৰণযোৰৰ অসংখ্য সমাধান থাকিব তাৰপিছত যদি আমাক এতিয়া সমীকৰণযোৰৰ তিনি নম্বৰ চৰ্তটো সত্য হয় মানে এ ৱান বাই এ টু আৰু বি ৱান বাই বি টু সমান কিন্তু তাৰ লগত চি ৱান বাই চি টু সমান নহয় তেতিয়া সেই ক্ষেত্ৰত সমীকৰণযোৰৰ কোনো সমাধান নাথাকে এতিয়া এযোৰ সমীকৰণৰ যদি এটা সমাধান থাকে তেনেহ'লে আমি সমীকৰণযোৰ সংগত বুলি কওঁ গতিকে প্ৰথম দুটা ক্ষেত্ৰত অৰ্থাৎ এটা সমাধান থাকিলে বা অসীম সংখ্যক সমাধান থাকিলে সমীকৰণযোৰক আমি ক'ম সংগত বুলি আৰু যদি এটাও সমাধান নাথাকে তেতিয়া অসংগত বুলি ক'ম গতিকে এই তিনি নম্বৰ চৰ্তটো যদি প্ৰযোজ্য হয় তেনেহ'লে সমীকৰণযোৰ হ'ব অসংগত এতিয়া এইখিনিতে আৰু এটা চাই লোৱা যদি সংগত হয় এটা সমাধান থাকে তেনেহ'লে লেখ দুডালে কটাকটি কৰে
হয়নে? আৰু যদি অসীম সংখ্যক সমাধান থাকে লেগ দুডাল মিলি যায়, আৰু যদি এটাও সমাধান নাথাকে তেনেহ'লে লেগ দুডাল সমান্তৰাল হয়। গতিকে তাৰ লগত সেই লেগ কেইডালৰ সমাধান থকা নথকাৰ লগত লেগ দুডালৰ সম্পৰ্কটো, লেগ দুডালৰ যিটো আচৰণ সেইটো মনত ৰাখি থবা। সেইটো আমাক সময়ত কেতিয়াবা কামত আহিব। আমাক প্ৰশ্ন এনেকুৱা ধৰণে সুধিব পাৰে যে এযোৰ সমীকৰণৰ যদি এটা অদ্বিতীয় সমাধান থাকে তেনেহ'লে সমীকৰণ দুটাই বুজোৱা সৰলৰেখাৰ দুডাল কেনেকুৱা ধৰণৰ হ'ব, মিলি যোৱা হ'ব হ'ব নে সমান্তৰাল হ'ব নে কটাকটি কৰা হ'ব, তেতিয়া আমি তাৰ পৰা চাই পেলাই আমি কৰিব পাৰিম আৰু, নহয়নে? এতিয়া আমি দশম শ্ৰেণীৰ সাধাৰণ গণিতৰ দুটা চলকৰ ৰৈখিক সমীকৰণৰ জোৰ নামৰ পাঠটোত অনুশীলনী 3.2 তিনি নম্বৰ প্ৰশ্নটো আমি কৰি চাওঁ। তিনিৰ প্ৰশ্ন এইকাৰণে কৰি চাওঁ, সেই প্ৰশ্নটো আমাৰ এতিয়া যিখিনি আমি আলোচনা কৰিলোঁ সেইখিনিৰ লগত সম্পৰ্ক আছে। এতিয়া প্ৰশ্নটো এইটো মই লিখি দিছোঁ, কি কৈছে চাই লোৱা, যে এ ৱান বাই এ টু, বি ৱান বাই বি টু আৰু চি ৱান বাই চি টু অনুপাতকেইটা ৰিজাই নিৰ্ণয় কৰা তলৰ ৰৈখিক সমীকৰণ যোৰকেইটা সংগত নে অসংগত। এতিয়া প্ৰথম তিনি নম্বৰৰ প্ৰথম প্ৰশ্নটো এইটো, ইয়াত আমি অনুপাতকেইটা ৰিজাব লাগে, গতিকে অনুপাতকেইটা আমি ৰিজাই চাওঁ। এ ৱান বাই এইটো কিমান হ'ব প্ৰথমতে আমি উলিয়াওঁ। মই অকণমান মনত পেলাই দিছোঁ, এ ৱান কি আছিলে প্ৰথমটো সমীকৰণত এক্সৰ হওক, এইটো তিনি, গতিকে ইয়াৰ মান হ'ব তিনি। এইটো কি আছিলে দ্বিতীয়টো সমীকৰণত এক্সৰ হওক, এইটো হ'ব দুই, গতিকে এ ৱান বাই এ টুৰ মান পালোঁ আমি থ্ৰী বাই টু। এইটোক আমি সৰল কৰি সৰু কৰিব নোৱাৰোঁ। তাৰপিছত বি ৱান বাই বি টু, বি ৱান বাই বি টু, বি ৱানটো কি আছিলে বাৰু, বি ৱানটো আছিলে প্ৰথমটো সমীকৰণত ৱাই সহগটো, এইটো হ'ব হয়নে দুই। তাৰপিছত বি টু দ্বিতীয়টো সমীকৰণত ৱাই হওক, এইটো মাইনাছ থ্ৰী, হয়নে? এতিয়া বি ৱান বাই বি টু আমি পালোঁ টু বাই মাইনাছ থ্ৰী। এতিয়া এইটো আমি সৰল কৰি পেলাই সৰু কৰিব নোৱাৰোঁ। এতিয়া চোৱা, এ ৱান বাই এ টু ওলালে থ্ৰী বাই টু, বি ৱান বাই বি টু ওলালে টু বাই মাইনাছ থ্ৰী, দুইটা মানটো সমান নহয়। গতিকে সমান নহ'লে কি হয়, সংগত হয় নে অসংগত হয়, এই চাৰ্টখন চাই লোৱা। কি পালোঁ আমি, সমান যদি নহয় তেনেহ'লে কি হ'ব, আমি প্ৰথমতে কাৰণটো বাৰু এনেকৈ লিখি লওঁ, যিহেতু এ ৱান বাই এইটো সমান নহয় বি ৱান বাই বি টু, এই দুটা সমান নহয়, গতিকে আমাৰ কি হ'ব তেনেহ'লে সমীকৰণ যোৰ সংগত। এতিয়া চোৱা, এইখিনিতে আমাক সমীকৰণযোৰ সংগত নে অসংগত সেইটো চাবলৈ কৈছে। গতিকে আমি যদি এ ৱান বাই এ টু ইজ নট ইকুৱেল টু বি ৱান বাই বি টু পাওঁ তেনেহ'লে কি হয়, সমীকৰণযোৰ সংগত হয় বুলি আমি জানো, সমীকৰণযোৰৰ এটা সঠিক সমাধান থাকিব, সঠিককৈ এটা সমাধান থাকিব। গতিকে সেইটো আমাৰ ইয়াত লিখাৰ প্ৰয়োজন নাই, খালি ইয়াত সংগত অসংগত যেনেকৈ প্ৰশ্ন সুধিছে আমি তেনেকৈ উত্তৰ দিলেই হৈ যাব। আৰু ইয়াত আমাৰ চি ৱান বাই চি টু উলিওৱাৰ প্ৰয়োজন নাই, মনত ৰাখিবা, যেতিয়া আমি এটা অসমান পাই যাম তেতিয়া আমি চি ৱান বাই চি টু উলিয়াবলৈ কোনো দৰকাৰ নাই, কাৰণ আমাৰ চাৰ্টখন চোৱা, এ ৱান বাই এ টু ইজ নট ইকুৱেল টু বি ৱান বাই বি টু হ'লে তাৰ লগত আৰু চি ৱান বাই চি টু কোনো সম্পৰ্ক নাথাকে। এতিয়া দুই আৰু তিনি নম্বৰ চৰ্ত দুটাতে কিন্তু এ ৱান বাই এ টু সমান বি ৱান বাই বি টু, সেই দুটা হ'লে কেতিয়াবা তাৰ লগত চি ৱান বাই চি টু সমান হয় আৰু কেতিয়াবা চি ৱান বাই চি টু সমান নহয়, চি ৱান বাই চি টু যদি সমান হ'লে বেলেগ এটা চৰ্ত, সমান নহ'লে বেলেগ এটা চৰ্ত। গতিকে যদি এইটো অসমান পাওঁ আমি তেতিয়া চি ৱান বাই চি টু উলিয়াই সময় নষ্ট নকৰোঁ, যদিহে এই দুটা সমান পাওঁ তেতিয়া আমি চি ৱান বাই চি টু উলিয়াই চাম, সেই কথাটো মনত ৰাখিবা, আমি সময়টো বচাব পাৰিম। ঠিক আছে, আমি এইটো আলোচনাত ইমানখিনিতে সামৰিছোঁ।
ইয়াৰ পিছত আমি আলোচনা কৰিম প্ৰতিস্থাপন পদ্ধতিৰে সমীকৰণ এযোৰ কেনেকৈ সমাধান কৰিব পাৰি। গতিকে ইয়াৰ তাৰ লিংকটো মই এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে দি দিম, গতিকে যদি চাব বিচাৰিছা এতিয়াই চাই ল'ব পাৰিবা।